আজি ইয়াতে আমাৰ ইউনিয়নৰ তৰফৰ পৰা এটা সজাতি দল আমি ইয়াতে আহিছো। ইয়াতে যি আপোনাৰ দুৰামাৰি বান্ধ, যি এগ্ৰিকালচাৰেল বান্ধ ইয়াতে ভাগিছে তিলকগাঁও চৰাইদেউৰ খচৰা অঞ্চলৰ, ইয়াতে আপোনাৰ দুৰামাৰি বান্ধ কমিটিৰ ইয়াতে ছেক্ৰেটাৰী উপস্থিত আছে কামেশ্বৰ বসুমতাৰী ডাঙৰীয়া, আৰু আমি সকলোৱে ইয়াতে আহিছো। তাৰমানে বিগত মাহৰ পৰা এই বান্ধটো ভাগি আছিলে। আপোনালোকে অলপ যদি দেখুৱাই দিয়ে, ইফালে আপোনালোকে আহিব পাৰে, অলপ যদি দেখুৱাই দিয়ে, এই বান্ধটো ভাগি আছিলে আৰু বান্ধটো যোৱাৰ পিছতো বিভিন্ন সময়ত পাৰে প্ৰতি বিভিন্ন সময়ত বিভিন্ন লোকে গৈ চৰকাৰক খবৰ দিছিলে বা বিটিচি চৰকাৰ বা বিটিচি প্ৰশাসনক গৈ খবৰ দিছিলে, কিন্তু তিনি চাৰি মাহ আগত এই বান্ধটো মানে ক্ষতিগ্ৰস্ত হৈছিলে। সেইখিনি সময়তে যদি প্ৰটেকশ্যন কিনি দিব পাৰিলেহেঁতেন, তেতিয়াহ'লে হয়তো ইমান ছশ বিঘা মাটি আপোনালোকে যদি অলপ এইফালে পৰিদৰ্শন কৰে, তেতিয়াহ'লে আপোনালোকৰ ইমান যে ছশ বিঘা মাটি, তেতিয়াহ'লে ছশ বিঘা মাটিখিনি কিন্তু ক্ষতিগ্ৰস্ত হ'ব নালাগিলেহেঁতেন। আজি আমি অনুৰোধ জনাইছোঁ, ইয়াতে ৰাজনীতিৰ কোনো কথা নাই, কাৰণ ইউ পি পি এলে হওক বা বি পি এফে হওক বা যি দলে নহওক কিয়, বানপানীয়ে সকলোকে ক্ষতি কৰে, কৰোণাই যেনেকৈ সকলোকে ক্ষতি কৰে, আমি আশা নকৰোঁ যে কোনো ৰাজনৈতিক ব্যাধিৰ কাৰণে কাৰোবাৰ ক্ষতি হওক। ৰাজনৈতিক দল যিয়ে নহওক কিয়, আমাৰ ৰাইজৰ সুৰক্ষাটো লাগিব, আমাৰ অন্নৰ সুৰক্ষাটো লাগিব, আৰু আমাৰ যি 35 লক্ষ ৰাইজ বি টি এডিৰ, ইয়াৰ অধিকাংশ লোকে কৃষিভিত্তিক অৰ্থাৎ এগ্ৰিকালচাৰৰ কামৰ লগত জড়িত। গতিকে আমি ইউ পি পি এল দলৰ তৰফৰ পৰা সময়ত, এতিয়া নিৰ্বাচনৰ কোনো ঠিকান নাই, তাৰপিছত মডেল কোডত কোনটো চলি আছে, তাৰপিছতে আপোনাৰ কৰোণাৰ কাৰণে বিভিন্ন সময়ত লকডাউনৰো কাৰ্ফিউবিলাকো চলি আছে, তো এইখিনি সময়ত আমি মানিকান্ত দুৱাৰী ডাঙৰীয়াৰ লগতে, বিক্ৰম বিষ্ণু চৌধুৰী ডাঙৰীয়াৰ লগতে, আমাৰ এইচৰ তৰফৰ পৰা প্ৰণয় ডাঙৰীয়াৰ লগতে, আমাৰ প্ৰাইমাৰী তাৰ পিছতো আমাৰ তিলকগাঁও চৰাইকচৰা যি দুৰামাৰী বান্ধ কমিটিৰ তাৰমানে ছেক্ৰেটাৰী আমাৰ কামেশ্বৰ বসুমতাৰী ডাঙৰীয়া, আমি সকলোৱে ইয়াতে আহিছোঁ যে ৰাইজৰ লগত মিলি, আমি ৰাইজৰ লগত এক হৈ, কেনেকৈ আমি একলগে হৈ, ইয়াতে কোনো ৰাজনীতি নকৰি, কোনো ধৰণৰ পলিটিক্স নকৰি, একলগে আমি কেনেকৈ মানে গাঁওখন একত্ৰিত হৈ এই বান্ধটোক ৰক্ষা কৰিব পাৰোঁ। আৰু কালিৰ পৰা আমি আশা কৰোঁ, আমি সকলোৰে লগতে কথা বাৰ্তা পাতিলোঁ আৰু ৰাইজৰ লগতো আমি আলোচনা কৰিলোঁ, আমাৰ দলৰ তৰফৰ পৰাও, ইউ পি পি এল দলৰ তৰফৰ পৰাও, এক্সোৰ তৰফৰ পৰাও, বা বিভিন্ন বড়ো সংগঠন বা বিভিন্ন ইয়াৰ সংগঠনৰ তৰফৰ পৰাও একলগ হৈ কেনেকৈ আমি ইয়াতে বান্ধটো ৰক্ষণাবেক্ষণ দিব পাৰোঁ বা কেনেকৈ শ্ৰম কৰি নিজে লেবাৰৰ দৰে খাটি দিওঁ, নিজৰ ভূমিবিলাক ৰক্ষা কৰিব পাৰোঁ, তাৰ কাৰণে আমি ইয়াতে আহিছোঁ আৰু কালিৰ পৰা কাম ষ্টাৰ্ট হৈ যাব। আৰু অৱশেষত মই শ্ৰীযুত প্ৰমোদ বড়ো ডাঙৰীয়াক, অৰ্থাৎ এক্সোৰ প্ৰাক্তন সভাপতি আৰু ইউ পি পি এল দলৰ বৰ্তমানৰ কেন্দ্ৰীয় সভাপতি শ্ৰীযুত প্ৰমোদ বড়ো ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছোঁ যে তেওঁ মোক অৱগত কৰিছে এই কথাৰ বিষয়ে, আৰু মোৰ লগতে চিৰাং জিলাৰ ইউ পি পি এলৰ বিষয়ববীয়াকো ইয়াতে উপস্থিত হ'বলৈ নিৰ্দেশ দিছে, আৰু তেওঁ যিমানখিনি আমাক ছাপোৰ্ট আৰু গাইডেঞ্চ দিছে, সেই গাইডেঞ্চ আৰু সহায় লৈয়ে আমি ৰাইজৰ মাজত আহিছোঁ যে আমাৰ তৰফৰ পৰা, ব্যক্তিগতভাৱেও আমাৰ দলৰ তৰফৰ পৰাও যিমানখিনি পাৰোঁ আমি সহায় সহযোগিতা তিলকগাঁও চৰাইকচৰা, যি নেকি আমাৰ বাসুগাঁৱৰ নিকটৱৰ্তী গাঁও, সেই তিলকগাঁও চৰাইকচৰাৰ দুৰামাৰী বান্ধোনৰ ৰক্ষণাবেক্ষণৰ কাৰণে আমি সহায় সহযোগিতা আগবঢ়াম। ধন্যবাদ।